হেল্ল' গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। তো আজি আপোনালোকৰ কাৰণে এটা মই নতুন ভিডিঅ' লৈ আহিছোঁ। তো ভিডিঅ'টো এটা ধামাকাটাৰ ভিডিঅ' হ'বলৈ গৈ আছে। তো আপোনালোকে স্কিপ নকৰাকৈ লাষ্টলৈ চাই থাকিব। তো আজি আমি ওলাইছোঁ গাই নদীলৈ। তো গাই নদী পাৰত আজি আমি সকলোৱে মিলি বনভোজ খাম বুলি ভাবিছোঁ। তো বলক আপোনালোকে ভিডিঅ'টো কেনে হ'ল জনাবলৈ নাপাহৰিব। হেল্ল' গাইজ, আমি আহি এতিয়া বৰ্তমান কুমতীয়া নদী পালোহি। এইখনেই যে কুমতীয়া নদী, কি এটা সুন্দৰ মনোমোহা পৰিৱেশ চাওক না আপোনালোকে। ফাইনেলি আমি এতিয়া গাই নদী পাই গ'লো। এইটো এখন হৈছে গাই নদী, কি এটা সুন্দৰ পৰিৱেশ চাওকচোন আপোনালোকে। এতিয়া বৰ্তমান আহি আছো গাই নদীত পিকনিক খাবলৈ। এতিয়া আমি পিকনিক খাম বুলি আহিলোঁ। ধুনীয়া জেগাটো, ধুনীয়াই। তো আপোনালোকক মই দেখুৱাম আজি গাই নদীৰ সম্পূৰ্ণ পৰিৱেশটো কেনেকুৱা হয়, গাই নদীত কিমান মানুহ আহিছে আজি পিকনিক খাবৰ কাৰণে। তো আপোনালোকে ভিডিঅ'টো অকণ স্ক্ৰীণ নকৰিব, লাষ্টলৈ চাই দিব। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাইনেলি আহি আমি এতিয়া গাই নদী পাই গ'লোহি। তো ইয়াত শুনিছোঁ এখন ওলমা দলং আছে, ওলমা দলংখনত বগাবলৈ যাওঁ। তো কেনেকুৱা লাগে দেখিবলৈ আমি এতিয়া ওপৰবাৰ দেখুৱাম আপোনাৰ সম্পূৰ্ণ পৰিৱেশটো উঠাইছে আৰু কিমান মানুহ হৈছে আৰু কিমান মানুহ ওপৰত উঠিছে আপোনাক দেখুৱাম। তো বলক আমি এতিয়া দলংখন চাবলৈ গৈ যাওঁ। আজি প্ৰথম নে এনে কেনেকুৱা লাগিছে? ফাইনেলি আজি গাই নদী পাৰত ওলমা দলঙত বিন্দাস। মানুহ চাওক না দলঙত উঠা কিমান মানুহ বে। ওলমা দলঙত উঠি দিলোঁ প্ৰথমবাৰ কাৰণে। অলপ ভয় ভয় লাগিছে বাৰু। গাই নদী দেখিছে না পিকনিক খোৱা মানুহ কেনেকুৱা পুৰা হৈছে আজি। পিকনিকৰ পাৰ্টি বহুত দূৰৰ পৰা আহিছে, অকল মানুহেই, চবফালে মানুহ। নতুন বছৰ বুলি সকলোৱে আহিছে, আপোনালোকো আহিব, ধুনীয়া প্লেচ।
ওলমা টোলমাত প্ৰথম উঠিছোঁ, ভয় ভয় অনুভৱটো বহুত হৈছে, কোনোবা এখন তাতে আহিব লৰাই উঠিছে আহিব। ফাইনেলি ভাতটো খাবলৈ হৈ গ'ল, ভাতটো খাই লওঁ নে কি কোৱা, বুজিছ, ভাতটো খাই লওঁ দুপলা। আজি ফাইনেলি ঘৰ পাই গ'লোঁ, মানে কালি তাত খাই বৈ নাছিলোঁ বহুত, কালি মানে তাত ভিডিঅ'টো শেষ কৰিব নোৱাৰিলোঁ, ৰাতি হৈ গ'ল তাত। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাভাবিব। তো আজিলৈ ইমানতে, বাই বাই।